ৰাম মন্দিৰক লৈ সনাতনীৰ দীৰ্ঘদিনীয়া সপোন পূৰণ হ'ল। প্ৰাণ প্ৰতিষ্ঠাৰ এই বিশেষ দিনটোত ভক্তিভাৱেৰে উদ্বুদ্ধ হৈ পৰিল ৰাম ভক্ত। ৰাজ্যৰ উজনিৰ পৰা নামনিলৈ এই বিশেষ দিনটোত দেখিবলৈ পোৱা গ'ল হাজাৰ হাজাৰ ভক্তৰ শোভাযাত্ৰা। ডিব্ৰুগড়ৰ দিকমত সাৰ্বজনীন হৰি মন্দিৰৰ পৰা উলিওৱা হয় এক বিশাল শোভাযাত্ৰা। শোভাযাত্ৰা কাৰ্যসূচীত ইছলাম ধৰ্মাৱলম্বী লোকৰ উপস্থিতিয়ে দাঙি ধৰিলে সম্প্ৰীতিৰ নিদৰ্শন। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে সত্ৰনগৰী মাজুলীৰ কমলাবাৰী চাৰিআলিৰ ঠাকুৰবাৰী মন্দিৰৰ পৰা হনুমান মন্দিৰলৈ উলিওৱা হয় শোভাযাত্ৰা। মৰাণত ধৰ্মীয় কাৰ্যসূচীৰে বিৰাজ কৰিলে ৰামময় পৰিৱেশ। হনুমান মন্দিৰৰ পৰা মৰাণ নগৰৰ মাজেৰে বিশাল ধৰ্মীয় শোভাযাত্ৰা উলিওৱা হয়, য'ত অংশগ্ৰহণ কৰিলে 5,000+ পুৰুষ মহিলাই। হিং চহৰৰ মাজমজিয়াৰেও জয় শ্ৰীৰাম ধ্বনিৰে বাহিৰ হ'ল বিশাল শোভাযাত্ৰা। ৰাম লক্ষ্মণ সীতা হনুমানৰ অভিনয়েৰে উত্তৰ গুৱাহাটীতো শংকৰদেৱ শিশু নিকেতনৰ ছাত্ৰ ছাত্ৰীসকলে কৰিলে ধৰ্মীয় শোভাযাত্ৰা। অসম অৰুণাচল সীমান্তৰ ভালুকপুঙত হিন্দু সমাজ সন্থাৰ উদ্যোগত উলিওৱা হয় শোভাযাত্ৰা। ৰাম বন্দনাৰে মুখৰিত ভালুকপুঙৰ পৰা টিপিলৈ উলিওৱা শোভাযাত্ৰাত অংশগ্ৰহণ কৰে প্ৰায় 5,000 লোকে। শিৱসাগৰৰ ৰাম জানকী মন্দিৰ আৰু হনুমান মন্দিৰৰ চৌহদৰ পৰা বাৰোৱাৰীপট্টি, মুক্তিনাথ চাৰিআলি, দৌলমুখ চাৰিআলিলৈ ভক্তপ্ৰাণ ৰাইজে উলিয়ালে ৰেলী। জয় শ্ৰীৰাম ধ্বনি দি হাতে হাতে পতাকা লৈ শ শ পুৰুষ মহিলাই অংশগ্ৰহণ কৰে ৰেলীত। অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাই উৎফুল্লিত কৰিছে সকলোকে। প্ৰাণ প্ৰতিষ্ঠাৰ মহেন্দ্ৰ ক্ষণত তিয়কতো দেখিবলৈ পোৱা গ'ল বিশাল ৰেলী। ইফালে আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজ্ৰং দলৰ উদ্যোগত বাইহাটা চাৰিআলিৰ পৰা ৰঙিয়ালৈ উলিওৱা হয় বাইক ৰেলী। 300ৰো অধিক বাইকেৰে ৰেলী কৰে ভক্তপ্ৰাণ ৰাইজে। ৰাম নামে মুখৰিত হ'ল কামপুৰৰ ৰাজাগাঁও। 300+ লোকে শোভাযাত্ৰা কৰি দিলে জয় শ্ৰীৰাম ধ্বনি। পুৱাৰ ভাগতে মূৰত কলহ লৈ গোৱালপাৰা চহৰৰ বৰবজাৰ ঠাকুৰবাৰী মন্দিৰৰ পৰা কাছাৰী ঘাটলৈ শোভাযাত্ৰা উলিয়ায় মাৰোৱাৰী মহিলাসকলে। একেদৰে জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হ'ল সমগ্ৰ গোলাঘাট নগৰ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।